ভিউয়ার্স সকলকে স্বাগতম আর একটা নতুন ভিডিওলৈ। আর আজি হল সরস্বতী পূজা, সকলকে পুনপ্রথমে সরস্বতী পূজা হিয়া আমার শুভেচ্ছা শুভকামনা জ্ঞাপন করছো। রাতেপরপরা প্রতিখন পূজা মণ্ডপতে সরস্বতী দেবর ভাগ বন্দনায় মুখরিত হয়ে পড়ছে, আর আমিও তারে খবর লোবলে আছো বর্তমান ওরাং কলেজত। প্রত্যেক কলেজে যিকেন কলেজত যাম, সকলের পরিবেশ আপনাদের দেখাম আর চাই যাও আজির ভিডিওটি। আকো এবার সকলে আজি সরস্বতী পূজার হিয়া ভরা শুভেচ্ছা শুভকামনা জ্ঞাপন করছো। এর আছে দীপজ্যোতি মাহাতো আর পিছফালে আছে লক্ষ্যজ্যোতি শর্মা। আর এয়া হয়েছে কলাগুর বিষ্ণুনগর স্নাতক মহাবিদ্যালয়ের পরিবেশ আমি দেখা আছো। এয়া হয়েছে ভিতর ধুনিয়াকে সরস্বতী আমার নদী। ইয়াতে ইতিমধ্যে স্টুডেন্ট বেশি হওয়া নাই, ছাত্র ছাত্রীও আহি আছে। অলপমান পিছতে ইয়াতে হেমা লব সকল আহিব। আর এয়া হয়েছে পরিবেশ তারে আপনাদের দেখাবলে গে আছো। ইয়ার এটি হয়েছে কলাগুর বিষ্ণুভাৰ কনিষ্ঠ মহাবিদ্যালয়, তাত যে পূজা অনুষ্ঠান আরম্ভ করেছে তারে পরিবেশ। ইয়াতে ধুনিয়াকে মূর্তি স্থাপন করেছে, ইয়ার পরিবেশটা আপনাদের দেখাই আছো সব। তো আমি বহুত সোনকালে আহি পালো, বহুত রাতেপা আহি পালো। ইতি ইয়াতে বেশিরভাগ লোক ছিল ইতিমধ্যে অহাও নাই, বহুতে ওলাইহে আছে জায়গা ঘরেরপরা ওলাব কারণ ইয়াতে ধুনিয়াকে বেলুন চেলুনব ওলাইছে। ইয়াতে ফটো উঠিব পাৰিব, ধুনিয়াকে ফটোর কারণে ব্যবস্থা করেছে। আর আমি আসলে সোনকালে ওলাই আহিলো, এটা আমি বহুত কেটা প্লেনিং আছে। এটা সাকে মাছ ভাত বা ঠিকা যদি কোরবাত কোরবাত যাম বলে ভাবিছো, সেইকারণে আমি সোনকালে ওলাই আহিছো। এটা ইয়াতে মানুহে নাই, গতিকে এটা লাহে লাহে ইয়ারপরা আমার কলাগুর বিষ্ণুৰভাৰ মহাবিদ্যালয়ৰপৰা বিদায় লম। গৈ তাৰপিছত কত যাও, মাছ বাততে যাও নে ঢেকিয়াজুলি এলগেদি কলেজৰ পৰিৱেশ দেখাও, আপোনালোকক দেখাই আছো, আপোনালোকে গম পাব। এতিয়া আমি অন্তত থিৰাং কৰা, লগৰকেইটা আহি পাব, লগৰকেইটা অহাৰ পিছতে সিদ্ধান্ত হ'ব কত যোৱা হ'ব কত যোৱা নহ'ব। আর কি দেখাব পাৰো কি দেখাব নোৱাৰো নাজানো, চাই যাওক। ওলালো আৰু এতিয়া আমি গৈ আছো ঢেকিয়াজুলি এলগেদি কলেজত। আৰু এতিয়া আমি গৈ আছো ঢেকিয়াজুলি, আৰু ইয়া স্কুটিত পাম দি ল'লো, আছে লক্ষ্যজ্যোতি, আমি সকলোবোৰ আছো। এতিয়া আমি ঢেকিয়াজুলিলৈ গৈ আছো, ঢেকিয়াজুলিৰ কলেজত তাৰ পৰিৱেশটো দেখাম কেনেকৈ পালন কৰা হৈছে সৰস্বতী পূজা। গতিকে চাই থাকক ভিডিঅ'টো। আমি আহি পালোঁ গুপ্তেশ্বৰ দেৱালয়, শিঙৰি মন্দিৰ যিবুলি কয়, আৰু এইটো চাইডে যাব লাগে শিঙৰি মন্দিৰলৈ। এফালে চাগে 11-12 কিলোমিটাৰ হয় ভিতৰ চাইডে, এইফালে যাব লাগে। আৰু ইয়াৰপৰা কলেজলৈ 10-15 মিনিটমান সময় লাগিব, আৰু কম দিনৰ ভিতৰতে শিঙৰি মন্দিৰৰ পৰা এটা ব্লগ আপোনালোকলৈ দিবৰ কাৰণে চেষ্টা কৰিম। কম দিনৰ ভিতৰতে আপোনাৰ ওচৰলৈ যাব, আপোনালোকৰ ওচৰলৈ পঠিয়াবলৈ চেষ্টা কৰিম এটা ব্লগ শিঙৰি মন্দিৰৰ পৰা। আৰু ইয়াৰপৰা যাব লাগিব কলেজলৈ অলপ দূৰ, গতিকে চাই যাওক ভিডিঅ'টো। বৰ্তমান দেখাম আমি এলোকেটি কলেজৰ সৰস্বতী পূজা কেনেকৈ পালন কৰিছে সকলোবোৰ আপোনাক দেখাম। চাই যাও এয়া গাড়ির ভিড় চাও আজি লগতে এই যদি সুন্দরকে হাজি কাছি ওলাই আছে, আজি পূজার কারণে বাবু মাইনা সকলকে ওলাই আছে। গতি আজি মানে পূজার ধামাকাত আর কারণ আমি আগর নিচিনা দোষ নাই, আগত যে সরস্বতী পূজা বলে কলে রাতেপা একদম এয়া লক্ষ্যজ্যোতি শুনো সকলবর আহি পালে এটা যাম আর ধুনিয়াকে পূজা মণ্ডপত সকলবর দেখাম
চাওক যেতিয়া ইয়াতে কিবা প্ৰগ্ৰেমবোৰ হয় ফেচাৰ্চ বা তেনেকুৱা এইবোৰ ইয়াতে প্ৰগ্ৰেমবোৰ পাতে ইয়াতে কাৰ্যসূচীবোৰ ইয়াতে পতা হয় ইয়াতে সকলোবোৰ আহে ইয়াতে সংগীত অনুষ্ঠান পৰিৱেশন কৰিছিল তাতে ভাল লাগে পৰিৱেশটো আৰু এইখন কলেজ আছে লক্ষ্যজ্যোতি শৰ্মাই নিজে পঢ়ে এইখন কলেজ ইয়াৰ নিজৰ কলেজ এইখন এতিয়া আমি গৈ আছো ভিতৰলৈ সোমাই গৈ আছো আপোনালোকে দেখাই আছো এই হৈছে তাৰ পৰিৱেশ এতিয়া আমি মণ্ডপৰ ভিতৰত সোমাই যাওঁ মই তাতে কিবা কিবি কৈ আছো আপোনালোকে হয়তো দেখা পাই আছে কিন্তু তাৰে ইমান ভিৰ হৈ আছে গতিকে তাতে মোৰ ভইচটো আপোনালোকে শুনা নাপাব সেইকাৰণে ভইচ অভাৰ দি আছো এইটো হৈছে তাৰে মণ্ডপটো য'ত সৰস্বতী দেৱীক স্থাপন কৰিছে এইটো হৈছে এলোকেটিক কলেজৰ মণ্ডপটো য'ত স্থাপন কৰা হৈছে ইয়াতে সকলোবোৰ যুৱক যুৱতীবোৰ ছোৱালী ল'ৰা সকলোবোৰ আহিছে আহি কিনে তাতে দেৱীৰ ওচৰত সেৱা জনাইছে আৰু এতিয়া মই খাই আছো বুট আমাৰ বুট দি আছে সোনোহঁতৰ হাতত বুট আছে মোৰ হাতত কেমেৰা আছে এখন হাতত গতিকে মই বুট ল'ব পৰা নাই সিহঁতৰ পৰাই বুট খাই আছোঁ আৰু পিছফালে সেয়া মানুহত আছে সকলোবোৰ আৰু এতিয়া আপোনালোকৰ পৰিৱেশটো দেখাই আছোঁ এতিয়া গৈ গৈ এতিয়া আপোনালোকক দেখাই আছোঁ ভাত য'ত ৰান্ধি আছে ইয়াতে ভাত ৰন্ধা হৈ আছে আজি খোৱাৰ ব্যৱস্থা কৰিছে ইয়াতে ল'ৰা ছোৱালীসকলৰ বাবে ধুনীয়াকৈ ভাত দালি সকলোবোৰ কামত কৰা মানুহবোৰ তাত ব্যস্ত হৈ আছে কামত ব্যস্ত হৈ আছে তেওঁলোকে সকলোবোৰ ধুনীয়াকৈ আজি খানাৰ ব্যৱস্থা কৰিছে আৰু ইফালে এইবোৰ ডেস্ক বেঞ্চ সজাই পৰাই তুলিছে খাবৰ বাবে কিছু সময়ৰ পিছতে হয়তো ইয়াতে দিয়া হ'ব ভাত পানীবোৰ তেওঁলোকক খাবলৈ দিয়া হ'ব আৰু মই উপায় নাপায় সোঁ হাতখন যিহেতু কেমেৰাত লাগি আছে বাওঁ হাতখনেদিয়ে বুট ল'ব লগা হৈছে আপোনালোকৰ কাৰণে গতিকে খালোঁ বুট আৰু এইখন হৈছে এলোকেটিক কলেজৰ যিখন ফিল্ডখনৰ পৰিৱেশ দেখাই আছোঁ আচলতে ভাল লাগিছে পৰিৱেশটো মই প্ৰথমবাৰৰ কাৰণে আহিছোঁ প্ৰথমবাৰ মানে দ্বিতীয়বাৰ কাৰণে ইয়াৰ আগৰ এবাৰ আহিছোঁ কিন্তু ইমান ভালকৈ চোৱা হোৱা নাছিল এবাৰ দ্বিতীয়বাৰৰ কাৰণে আহিলোঁ পৰিৱেশটো খুব ভাল লাগিছে এইখন হৈছে ফিল্ডখন ভাল লাগিছে আৰু পৰিৱেশটো আপোনালোকক তাতে কি কৈ আছোঁ সেইখিনি শুনাব পৰা নাই কাৰণ বিৰাট হাল্লা হৈ আছে জানে ন সৰস্বতী পূজাৰ কথা গতিকে হাল্লা হৈ থকাৰ কাৰণে তাৰ কথাখিনি আমি দিব পৰা নাই গতিকে ভইচ অভাৰ দি কিনে আপোনালোকক জনাই আছোঁ কথাখিনি গতিকে চাই যাওক ভিডিঅ'টো আৰু সেয়াই আৰু চাই যাওক 350 ছাবস্ক্রাইবার লবলে মানে হেৰি হৈছে সক্ষম হৈছে আৰু হৈ থাকিব লাহে লাহে আৰু আপোনালোকৰ কৃপাত এখেতে 365 হ'ল চাগে বৰ্তমান 65 নে 66 হৈছে ইমানখিনি ছাবস্ক্রাইবার গোটাব কাৰণে সক্ষম হৈছে আৰু খুব কম সময়তে আপোনালোকে মৰমাদৰ কৰি যাওক যাতে সোনকালে 1000 কমপ্লিট হওক 1000 হোৱাৰ পিছত আৰু ভাল ভাল ভিডিঅ' আহি থাকিব আপোনালোকৰ কাৰণে ভুল হ'লে ভুলবোৰ আঙুলিয়াই দিব আঙুলিয়াই কৈ দিব ধুনীয়াকৈ ভুলোৱাটো স্বাভাৱিক নতুনকৈ আৰম্ভ কৰিছোঁ যিহেতু ভিডিঅ'বিলাক ভাল লাগে এলোকেটিক পূজা মণ্ডপৰ পৰা বৰ্তমান ওলালোঁ আমি এতিয়া আপোনালোকক দেখাব চেষ্টা এতিয়া আপোনালোকক দেখাম মাছ ভাতলৈ যাম মাছ ভাতত তেনেকৈ কেনেকৈ পূজা পালন কৰা হৈছে কেনেকৈ কি হেৰি কৰা হৈছে মাছ ভাতৰ পৰিৱেশটো আপোনালোকক দেখুৱাম তাৰ মাজতে যেতিয়া টাউনখনত যাবলৈ ওলাওঁতে গৈ থাকোঁতে এয়া বাটতে দাদাজনক লগ পালোঁ দাদাজনে এতিয়া তেখেতে জনালে আৰু আমাৰ ভিডিঅ'বোৰ বোলে তেখেতে চাই থাকে তেখেতে চাবলৈ ভাল পায় তাকে আমাক জনালে দাদাজনৰ নাম হৈছে বিস্ময় দাহাল ভাল লাগে এনেকৈ মানুহবোৰ যেতিয়া লগ পাওঁ যেতিয়া আমাৰ চেনেলবোৰৰ ভিডিঅ'বোৰৰ কথা যেতিয়া কয় ভাল লগা বুলি কয় তেতিয়া খুব ভাল লাগে আৰু বহুত উৎসাহ পাওঁ ভিডিঅ'বোৰ কৰিবৰ কাৰণে দাদাজনৰ লগত কথা পাতিলোঁ তেখেতে পূজা চাবলৈ আহিছিল এলোকেটিক কলেজৰ পৰা যেতিয়া ভিতৰলৈ সোমাই আহিব সোমাই অহাৰ লগে লগে এইফালে পশ্চিমফালৰ এইখন ৱালখনত খুব ধুনীয়াকৈ কোনোবা আৰ্ট কৰি থৈছে দেখা পালোঁ ভাল লাগিল তাকে আপোনালোকক কৈ আছোঁ আৰু আপোনালোকেতো শুনা নাপায় বাৰু তাতে হাল্লাৰ কাৰণে আৰু মই কৈ আছোঁ আপোনালোকে এইটো ধুনীয়া আপোনালোকে চাওকচোন কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট বক্সত জনাব কেনেকুৱা লাগিছে খুব মোৰ কিন্তু খুব ভাল লাগিছে সেইবাবে আপোনালোকক ভিডিঅ' কৰি দেখাইছোঁ ধুনীয়াকৈ আৰ্ট কৰিছে আৰু ভাল লাগিল যদি পুরা মারি আছে এইটো হৈছে জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্ট এলোকেটিক কলেজৰ আগতে আছিল লাইব্ৰেৰী আগতে লাইব্ৰেৰী আছিল বোলেহে দেই আৰু ই পঢ়ে যিহেতু ই জানে ভালকৈ লক্ষ্যই আৰু এতিয়া এইটো জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্ট কৰিছে এইটো হৈছে এলোকেটিক কলেজৰ প্ৰেক্ষাগৃহ
ইয়াতে বিভিন্ন ধৰণৰ কাৰ্যসূচী হ'লে ইয়াতে পতা হয়, ফেচাৰ্চ বা তেনেকুৱা বিভিন্ন ধৰণৰ কাৰ্যসূচীবোৰ ইয়াতে পালন কৰা হয়। আৰু কলেজ আহিছিল কিছুমান কলেজ তেতিয়া আহিছিলোঁ অৱশ্যে চাবৰ কাৰণে। এইটো হৈছে এলুমিনি কলেজৰ প্ৰেক্ষাগৃহ। আমি যাওঁ আৰু স্কুটি আছে ইয়াতে, ইয়াৰ পৰা ওলাই আনিব বাহিৰলৈ মানুহৰ তামান যিহত আছে সিহঁতবোৰ যাব, গতিকে আমি যাবৰ কাৰণে ওলাইছোঁ। আমি কেইজন ওলাই আৰু বাকীকেইজন নাই, বাকীকেইজন নোহোৱা হৈ থাকে। সিহঁতক ক'ত আছে কি কৈছে আৰু গম পোৱা নাই। সিহঁতে আহি লওক, তাৰপিছত এতিয়া আৰু আপোনালোকক হাস্পাতালত লৈ গৈ আছে। এলগ্ৰী কলেজৰ পৰা ওলাই আহিলোঁ, মোক নেদেখা মোক বাই বাই, আকৌ আহিম কেতিয়াবা। মোক দিলে এতিয়া যাওঁ আৰু কলেজলৈ, চৰি ঘৰলৈ, কলেজৰ পৰা কলেজলৈ যাম, তাৰপিছত তাতে খিচিৰি চিচিৰি খাই তাৰপাছত ঘৰলৈ যাম। ইয়াতে এতিয়া চব কৈ থাকিব। অলপ ডাঙৰ নিচিনা লাগিছে ন, অলপমান ডাঙৰ মানুহজন মুখখনতকৈ অলপ চশমাটো ডাঙৰ হৈছে ন। আমি কিনি আছো চশমা এতিয়া, চাওক ভাল লাগিছে না, কিন্তু ভাল লাগিছে মই নিকিনো মই চব লাল লাল দেখা হৈছে। এতিয়া ভিডিঅ'টো সমাপ্ত কৰোঁ। আজি আপোনালোকক কৈছিলোঁ মাজবাটলৈ যাম বুলি, কিন্তু মাজবাটলৈ যোৱা নহ'ল বিশেষ কাৰণত। আজি মাজবাটৰ পূজা মণ্ডপটো আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, মাজবাট কলেজলৈ যাব নোৱাৰিলোঁ, সেইকাৰণে এলগিৰি কলেজৰ পৰা আহি বৰ্তমান আমি আছোঁ ঢেকীয়াজুলি থাবাত। ইয়াতে আজি ভিডিঅ'টো সমাপ্ত কৰিবলৈ ওলাইছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে সকলোৱে জনাব, আৰু পুনৰবাৰ সকলোলৈ আজি সৰস্বতী পূজাৰ হিয়া ভৰা শুভেচ্ছা শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকৰ মনৰ আশাবোৰ পূৰ্ণ কৰক, সৰস্বতী বিদ্যা বুদ্ধি দি আপোনাৰ আশা সপোনবোৰ বাস্তৱায়িত হওক তাৰে কামনা কৰিছোঁ। আৰু আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিবলৈ ওলাইছোঁ। দীপজ্যোতি আৰু এইফালে লক্ষ্য, সেইফালে আছে মানস আইজন। আৰু এতিয়া আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিবলৈ লৈছোঁ। জয় অসম, জয় অসম।